Dear students, আজি আমি ক্লাছ 10ৰ সাপ্লিমেণ্টাৰী ৰিডাৰ দ্য ফুটপ্ৰিণ্টছ উইদাউট ফিটৰ চেপ্টাৰ দ্য মিডনাইট চিলড্ৰেন পাঠটো আজি আলোচনা কৰিবলৈ লৈছোঁ। গতিকে পাঠটো আৰম্ভ কৰোঁ আহোঁচোন। Audible didn't fit any description of a secret agent Fowler had ever read. Fowler ইমান দিনে চিক্ৰেট এজেণ্টসকলৰ বিষয়ে যিমানখিনি পঢ়িছে তেওঁলোক যেনেকুৱা হয় বুলি সেই ডেছক্ৰিপশ্যনবিলাকৰ সেই বৰ্ণনাবিলাকৰ লগত Audible একেবাৰেই খাপ নেখায়। Following him down the master corridor of a gloomy French hotel where Audible had a room, Fowler felt let down. আৰু Audibleৰ পিছে পিছে Fowler যিহেতু গৈ আছে সেই ফ্ৰেঞ্চ হোটেলখনত য'ত নেকি Audibleৰ এটা ৰুম আছে, Fowler অকণো ভাল লগা নাই। Fowler felt let down. It was a small room on the 6th top floor and scarcely a setting for a romantic adventure. আৰু সেই তেওঁৰ যিটো ৰুম আছে সেই ৰুমটো আছে সেই হোটেলখনৰ একেবাৰে টপ ফ্ল'ৰত, তাতকৈ ওপৰত আৰু ফ্ল'ৰ নাই, সেইটো একদম 6th ফ্ল'ৰত আছে, ওপৰ 6 নম্বৰ মহলাত। আৰু সেই গোটেই ছেটিংটো ৰুমটোৱে হওক বা গোটেই পৰিৱেশটো অকণমানো এডভেঞ্চাৰাছ নহয়, অলপো ভাল লগা নহয়। Audible was for one thing, fat, very fat. প্ৰথমটো Audibleৰ মাইনাছ পইণ্ট হৈছে Audible খুব ফেট হয়, খুব যথেষ্ট শকত হয়। গতিকে আমি চিক্ৰেট এজেণ্ট বুলি ক'লে যি একদম খুব ষ্ট্ৰং, ফিজিকেলি ষ্ট্ৰং মানুহৰ কথা ভাবোঁ, গতিকে তেনেকুৱা ক্ষেত্ৰত Audible একেবাৰে মিল নাই Audibleৰ। এণ্ড দেন দেয়াৰ ৱাজ হিজ একচেণ্ট, আৰু দ্বিতীয়টো তেওঁৰ মাইনাছ পইণ্ট হৈছে তেওঁৰ উচ্চাৰণশৈলী, তেওঁ যিটো ধৰণে তেওঁ কথাবিলাক কয়। Though he spoke French and German passively, যদিও তেওঁ ফ্ৰেঞ্চ আৰু জাৰ্মান কথা কয়, he had never altogether lost the American accent he had brought to Paris from Boston 20 years ago. তেওঁ 20 বছৰ আগেয়ে যিহেতু আমেৰিকাৰ বষ্টনৰ পৰা পেৰিছলৈ আহিছে, গতিকে পেৰিছত যদিও আহিছে তেওঁ সেই আমেৰিকাৰ সেই একচেণ্টটো লৈ আহিছে, কথনভংগীটো লৈ আহিছে, সেই সুৰটো। যিহেতু আমাৰ অসমীয়া মানুহবিলাকে কেতিয়াও ব্ৰিটিছৰ নিচিনাকৈ যেনেকৈ আমি প্ৰনাউন্স কৰিব নোৱাৰোঁ, মানে সেইটো কথা কৈছে যে তেওঁৰ একচেণ্টটো আছে, আমেৰিকাৰ একচেণ্টটো। You are disillusioned, Audible said busily over his shoulder. আৰু এই কথাটো Audibleও ফিল কৰিছে যে ফাউলাৰে তেওঁক লগ কৰি পেলাই সন্তুষ্ট হোৱা নাই, গতিকে তেওঁ কৈছে যে you are disillusioned, তোমাৰ চাগে নিশ্চয় ভাল লগা নাই, you are disappointed. You are told that I was a secret agent, a spy dealing in espionage and danger. আৰু Audible কৈছে যে ফাউলাৰ তোমাক যিহেতু হয়তো কৈ পঠিয়াইছে যে Audible মই খুব এজন চিক্ৰেট এজেণ্ট হয়, এজন স্পাই হয়, একদম এছপিয়নেজ বা ডেঞ্জাৰ, বিপদৰ লগত, বা এছপিয়নেজ মানে একে স্পাইং কামেই হয়, মানে কাৰোবাৰ চিক্ৰেট এজেণ্ট কৰা, গতিকে তেনেকুৱা কামবিলাকৰ লগত জড়িত হয়। You wish to meet me because you are a writer, young and romantic. আৰু তুমি মোক লগ কৰিব বিচাৰিছিলা কাৰণ তুমি এজন লিখক হয়, ৰাইটাৰ হয়, আৰু হয়তো তুমি ৰহস্যময় কিবা কিবি কাহিনী লিখিবৰ কাৰণে মোক লগ কৰিবলৈ আহিছা। You envision mysterious figures in the night. তুমি হয়তো কল্পনা কৰিছিলা, এনভিজন কৰিছিলা যে মিষ্টেৰিয়াছ ৰহস্যময় কোনোবা মানুহ আহিব ৰাতি। The crack of pistols, পিষ্টলৰ শব্দ, drugs in the wine, মদত কোনোবাই ড্ৰাগ মিলাই কিবা কিবি কাম কৰিব, গতিকে তেনেকুৱা ধৰণৰ তুমি কল্পনা কৰিছিলা চাগে। Instead, you have spent a dull evening in the French hotel মিউজিক হল উইথ এ শ্লপি ফেট মেন। আৰু তাৰ সলনি তুমি আকৌ এজন শকত মানুহৰ লগত এটা একদম বৰিং এডোখৰ ঠাইত মিউজিক হল এটাত এটা ডাল ইভিনিং, খুব বৰিং ইভিনিং এটা কটাবলগীয়া হৈছে। Who instead of having messages slipped into his hand by dark-eyed beauties, আৰু যিজন মানুহে হয়তো তোমাক কোনোবা আন চিক্ৰেট এজেণ্টে হয়তো তোমাৰ কল্পনাৰ পৃথিৱীখনত যে কোনোবা ধুনীয়া ছোৱালীৰ জৰিয়তে তোমাক মেছেজ দিয়ালেহেঁতেন ইয়াত লগ কৰিবলৈ, কিন্তু gets only a project telephone call making an appointment in his room. তুমি মাত্ৰ এটা মোৰ পৰা ফোন কল পালা আৰু এপইণ্টমেণ্ট পাই গ'লা মোৰ লগত লগ কৰিবলৈ, গতিকে তোমাৰ অকণো ভাল লগা নাই। ইউ হেভ বিন ব'ৰ্ড, তুমি নিশ্চয় ব'ৰ হৈছা। The fat man chuckled to himself as he unlocked the door of his room and stood aside to let his frustrated guest enter. আৰু তাৰপিছত তেওঁ হাঁহি পেলাই তেওঁ নিজৰ ৰুমৰ দুৱাৰখন খুলিছে আৰু খুলি পেলাই গেষ্টজনক অৰ্থাৎ ফাউলাৰক তেওঁৰ ৰুমৰ ভিতৰত সোমাবলৈ এৰি দিছে। You are disillusioned, Audible told him, but take cheer, my friend. তেতিয়া Audible কৈছে তোমাৰ চাগে খুব বেয়া লাগিছে, কিন্তু অকণ চিয়াৰ কৰা ফ্ৰেণ্ড। Presently you will see a paper, a quite important paper for which every man and women have risked their lives. আৰু তুমি এখন আজি পেপাৰ দেখিবা যিখন পেপাৰৰ কাৰণে বহুতো মানুহে তেওঁলোকৰ জীৱনটো ৰিস্কত পেলাইছে, যথেষ্ট ইম্পৰ্টেণ্ট পেপাৰ তাৰমানে। Come to me, আৰু সেই পেপাৰখন ইম্পৰ্টেণ্ট পেপাৰখন মোলৈ আজি আহি আছে। Someday soon that paper may well affect the course of history. আৰু খুব কম দিনৰ ভিতৰতে হয়তো এই পেপাৰখনে বুৰঞ্জীৰ গতিয়ে সলনি কৰি দিব পাৰে। In that thought is drama, is there not? আৰু সেই কথাটোতে অকণমান ড্ৰামা সোমাই থকা নাইনে, অকণমান থ্ৰিল সোমাই থকা নাইনে, সেই বুলি তেওঁ ফাউলাৰক প্ৰশ্ন কৰিছে।
As he spoke, Ozible closed the door behind him আৰু তাৰপিছত তেওঁ কথা কৈ অজিবলে নিজৰ ৰুমৰ দুৱাৰখন বন্ধ কৰি দিছে। Then he switched on the light আৰু তাৰপিছত তেওঁ ৰুমটোৰ লাইটটো জ্বলাই দিলে। And as the light came on, Fowler had his first authentic thrill of the day. আৰু লাইটৰ পোহৰটো অহাৰ লগে লগে ফাউলাৰে তেওঁৰ জীৱনৰ মানে সেই দিনটোৰ প্ৰথমটো থ্ৰিল পাইছে, প্ৰথমটো তেওঁ একদম থ্ৰিল অনুভৱ কৰিছে। তেওঁ কি দেখিলে? For halfway across the room, a small automatic pistol in his hand stood a man. কাৰণ তেওঁৰ পৰা অকণমান দূৰতে এজন চাপৰ অকণমান মানুহে এটা পিষ্টল লৈ পেলাই তেওঁলোকৰ ফালে টুৱাই পেলাই ৰৈ আছে। Ozible blinked a few times. অজিবলে তেওঁক দেখি পেলাই অকণমান সময় চকু টিপিয়ালে, ব্লিংক কৰিলে। Max, he whizzed. You gave me quite a start. তেতিয়া অজিবলে সেই মানুহজনক দেখি পেলাই কৈছে, মেক্স, তুমি মোক ভয় খুৱাই দিলা। I thought you were in Berlin. মই ভাবিছিলোঁ তুমিতো বাৰ্লিনত আছা। What are you doing here in my room? তুমি মোৰ ৰুমত কি কৰি আছা? Max was slender, a little less than tall, with features that suggested slightly crafty, pointed countenance of a fox. আৰু মেক্স কেনেকুৱা হয়? অলপ স্লেণ্ডাৰ, অলপ থিনমিন মানুহজন আৰু ওখও নহয় বৰ বেছি। তেওঁক দেখিবলৈ অলপ খুব টেঙৰ শিয়ালটোৰ দৰে লাগে দেখিবলৈ। There was about him, aside from his gun, nothing especially menacing. আৰু কৈছে যে সেই মানুহজনক দেখিবলৈ অকণো ভয় লগা নহয়, মাত্ৰ তেওঁৰ হাতত থকা বন্দুকটোহে দেখিবলৈ ভয় লাগিছে। The report, he murmured. The report that is being brought to you tonight concerning some new missiles. তেতিয়া সেই মেক্স নামৰ সেই চাপৰ মানুহজনে কৈছে যে সেই ৰিপৰ্টখন কি হ'ল? যিখন ৰিপৰ্ট আজি তোমাৰ ওচৰলৈ অহাৰ কথা, যিখন ৰিপৰ্টত কিছুমান নতুন মিছাইলৰ কথা কোৱা আছে। I thought I would take it from you. মই ভাবিলোঁ সেই ৰিপৰ্টটো তোমাৰ পৰা লৈ যাওঁ। It will be safer in my hands than in yours. কাৰণ এই ৰিপৰ্টটো মোৰ হাতত বেছি নিৰাপদে থাকিব তোমাৰ হাততকৈ। Ozible moved to an armchair and sat down heavily. অজিবলে তাৰ এখন আৰ্ম চেয়াৰত গৈ পেলাই খুব মানে হেভিলি গৈ পেলাই নিজৰ গাটো এৰি দিয়াৰ দৰে গৈ পেলাই বহি দিছেগৈ। I'm going to raise the devil with the management this time. আৰু অজিবলে এতিয়া খঙত মানে খুব কৈছে যে মই আজি এই কথাটো মেনেজমেণ্টৰ লগত পাতিবই লাগিব। And you can bet on it. আৰু সেইটো কথাত তোমালোকে মোৰ লগত চৰ্ত লাগিব পাৰা। He said grimly. তেওঁ খুব খঙেৰে কৈছে কথাষাৰ। This is the second time in a month that somebody had got into my room through that nuisance of the balcony. তাৰপিছত তেওঁ কৈছে যে এইটো এই মাহত দ্বিতীয়বাৰ হৈছে যে কোনো এই বেলকনিখনৰ জৰিয়তে মোৰ ৰুমত বেলেগ এজন মানুহ আহি সোমাইছেহি। Fowler's eyes went to the single window of the room. তেতিয়া ফাউলাৰে আৰু তেওঁতো বুজি পোৱা নাই, গতিকে তেওঁ চাইছে, দেখিছে এফালেতো এখন খিৰিকীহে আছে। It was an ordinary window against which now the night was pressing bleakly. আৰু অৰ্ডিনেৰী এখন খিৰিকীখনো একেবাৰে সাধাৰণ আৰু সেই খিৰিকীখনেৰে এতিয়া সম্পূৰ্ণ আন্ধাৰ নামি আহিছে। Balcony, Max said, with a rising inflection. No, a passkey. তেতিয়া মেক্সেও তেতিয়া আচৰিত হৈছে, বেলকনি? কোনখন বেলকনিৰ কথা কৈছে? মইতো পাছকীয়েহে সোমাইছোঁ, মানে ডুপ্লিকেট তেওঁ কিবা কি বনাই আনি পেলাই সোমাইছে ৰুমটোত। I didn't know about the balcony. মইতো বেলকনিখনৰ কথা একোৱেই নাজানো। It might have saved me some trouble had I known. আৰু মই যদি আগে বেলকনিখনৰ কথা জানিলোহেঁতেন মোৰ বহুতখিনি কষ্ট কমি গ'লহেঁতেন। It's not my balcony, Ozible said with extreme irritation. একদম অজিবলৰ পূৰা খং উঠি আছে, কিন্তু অজিবলে কৈছে যে এইখন মোৰ বেলকনিও নহয়। It belongs to the next apartment. আৰু এইটো এই বেলকনিখন নেক্সট এপাৰ্টমেণ্টটোৰ হয়। He glanced explanatorily at Fowler. আৰু তাৰপিছত ফাউলাৰলৈ চাই পেলাই তেওঁ খঙত মানে কৈছে, You see, this room used to be a part of a large unit and the next room, through that door, used to be the living room. আচলতে মোৰ এই ৰুমটো এটা ডাঙৰ ৰুমৰ এটা পাৰ্ট আছিলে, যিটো ৰুমত থ্ৰু ডেট ড'ৰ দেয়াৰ ইউজ টু বি দ্য লিভিং ৰুম। আৰু সেই দুৱাৰখনৰ সিফালেদি আচলতে এটা লিভিং ৰুম আছিলে। ইট হেড দ্য বেলকনি, আৰু সেই ৰুমটোৰে এই বেলকনিখন আছিলে। হুইচ এক্সটেন্স আণ্ডাৰ মাই উইণ্ডো নাও, আৰু সেই উইণ্ডোখন বেলকনিখনে এতিয়া মোৰ খিৰিকীখনৰ তললৈকে আছে। ইউ কেন গেট অন টু ইট ফ্ৰম দি এমটি ৰুম টু ড'ৰ্ছ ডাউন, আৰু এই ৰুমটোত সোমাব পাৰি, মানে তলৰ দুটা মহলৰ তলত এটা ৰুম আছে, সেই ৰুমটো দুৱাৰখনেদি আহিলে এই ৰুমটোত ওলাবহি পাৰি। এণ্ড চামবডি ডিড লাষ্ট মান্থ, আৰু যোৱা মাহত কোনোবা এজন সোমাইছিলে সঁচাকৈ। দ্য মেনেজমেণ্ট প্ৰমিছ টু ব্লক ইট অফ, তেতিয়া মোক এই হোটেলখনৰ মেনেজমেণ্টে প্ৰমিছ কৰিছিলে যে তেওঁলোকে এইটো ব্লক কৰি দিব, বন্ধ কৰি দিব। বাট দে হেভেন, কিন্তু তেওঁলোকে বন্ধ নকৰিলে। Max glanced at Fowler, who was standing stiffly not far from Ozible, and waved the gun with commanding gesture. Please sit down. তাৰপিছত মেক্সে ফাউলাৰলৈ চাই পেলাই, যিহেতু ফাউলাৰে খুব ভয়ত কঁপি আছে দুয়োজনৰ কথা শুনি, একো তেওঁ বুজিও পোৱা নাই। তাৰ মেক্সে তেওঁক গানটোৰে দি পেলাই পইণ্ট কৰি পেলাই কমাণ্ডিং এটা জেচাৰেদি মানে তেওঁক কৈছে, প্লিজ চিট ডাউন, আপুনি বহক। He said, we have a wait of half an hour, I think.
তাৰপিছত মেক্সে কৈছে নিশ্চয় আমি আৰু আধা ঘণ্টামান ইয়াত বহিব লাগিব 31 minutes অজিবল said moodily অজিবল যিহেতু খঙতে আছে অজিবলে কৈছে 30 মিনিট মানে আধা ঘণ্টা নহয় 31 minutes ৰ'ব লাগিব দ্য এপইণ্টমেণ্ট ৱাজ ফৰ 12:30 আৰু এপইণ্টমেণ্টটো আছিলে 12:30 এপইণ্টমেণ্ট মানে নিশ্চয় সেই ৰিপৰ্টটো এপইণ্টমেণ্টৰ কথা কৈছে যে 12:30 ৰিপৰ্টটো আহি পোৱাৰ কথা আই উইচ আই নিউ হাউ ইউ লাৰ্ণ এবাউট দ্য ৰিপৰ্ট মই যদি জানিলোহেঁতেন মেক্স তুমি এই ৰিপৰ্টটোৰ কথা কেনেকৈ গম পালা আজি মই পাম বুলি দ্য লিটল স্পাই স্মাইল্ড এভিলি আৰু লিটল স্পাই বুলি মেক্সৰ কথা কৈছে যে মেক্সে মানে হাঁহিলে এণ্ড উইচ উই নিউ হাউ ইয়ৰ পিপল গট দ্য ৰিপৰ্ট আৰু আমিও যদি গম পালোহেঁতেন তুমি আচলতে ৰিপৰ্টটো কেনেকৈ আজি পালা বাট ন' হাৰ্ম হেজ বিন ডান কিন্তু একো ডাঙৰ কথা হোৱা নাই আই উইল গেট ইট বেক টু নাইট আজি মই সেই ৰিপৰ্টটো তোমাৰ পৰা এনেও পামেই হোৱাট ইজ ডেট হু ইজ এট দ্য ড'ৰ আৰু কোন আহিছে কাৰ শব্দ হয় এইটো ফাউলাৰ জাম্পড এট দ্য ছাডেন নকিং এট দ্য ড'ৰ হঠাতে দুৱাৰত কোনোবাই টুকৰ মৰা শব্দ শুনি ফাউলাৰ মানে জাপ মাৰি গ'লগৈ অজিবল জাষ্ট স্মাইল্ড অজিবলে মাত্ৰ হাঁহিলে ডেট উইল বি দ্য পুলিচ হি ছেইড অজিবলে কৈছে নিশ্চয় সেয়া পুলিচ হ'ব আই থট ডেট ছাচ এন ইম্পৰ্টেণ্ট পেপাৰ এজ দ্য ওৱান উই আৰ ৱেইটিং ফৰ শুড হেভ এন এক্সট্ৰা লিটল প্ৰটেকশ্যন অজিবলে কৈছে আমি যিখন পেপাৰৰ কাৰণে ইমান ইম্পৰ্টেণ্ট পেপাৰখনৰ কাৰণে চবেই ৰৈ আছোঁ আচলতে মই ভাবিলোঁ এইখন পেপাৰৰ কাৰণে নিশ্চয় অকণমান এক্সট্ৰা প্ৰটেকশ্যনৰ দৰকাৰ I told them to check on me to make sure everything was all right. মই সেইকাৰণে পুলিচক আগতীয়াকৈ খবৰ দি ৰাখিছিলোঁ যে মাজে মাজে মোক চেক কৰি থাকিব যাতে সকলোবোৰ ঠিক আছেনে নাই তেওঁলোকে গম পায় মেক্স বিট হিজ লিপ নাৰ্ভাছলি মেক্সে তেওঁৰ ওঠকেইটা মানে খঙত কামুৰিছে দ্য নকিং ৱাজ ৰিপিটেড নকিংটো আকৌ এবাৰ হ'ল আকৌ এবাৰ দুৱাৰখনত নক কৰিছে হোৱাট উইল ইউ ডু নাও মেক্স অজিবলে অজিবলে একদম তেতিয়া মেক্সক সুধিছে তুমি এতিয়া কি কৰিবা মেক্স ইফ আই ডু নট আনচাৰ দ্য ড'ৰ দে উইল এণ্টাৰ এনি ৱে মই যদি দুৱাৰখন এতিয়া খুলি নিদিওঁ তেওঁলোকে নিশ্চয় দুৱাৰখনৰ পৰা সোমাই আহিব দ্য ড'ৰ ইজ আনলক যিহেতু দুৱাৰখন মই আনলক কৰি থোৱা আছে এণ্ড দে উইল নট হেজিটেট টু শ্বুট আৰু তেওঁলোকে তোমাক দেখি পেলাই গুলিয়াবলৈও অকণমানো কুণ্ঠাবোধ নকৰে মেক্সেছ ফেচ ৱাজ ব্লেক উইথ এংগাৰ মেক্সৰ মুখখন একদম খঙত কলা পৰি গৈছে এজ হি বেক চুইফলি টুৱাৰ্ডছ দ্য উইণ্ড' তাৰপিছত তেওঁ একদম পটাপট গৈ পেলাই খিৰিকীখনৰ ওচৰত থিয় হৈছেগৈ হি ছুৱাং এ লেগ অভাৰ দ্য চিল তাৰপিছত খিৰিকীখনৰ ফালেদি তেওঁ এটা ভৰি পাৰ কৰিলে চেণ্ড দেম এৱে হি ৱাৰ্ণ্ড তাৰপিছত তেওঁ ৱাৰ্ণিং দিছে সিহঁতক সেই পুলিচখিনিক এতিয়াই পঠিয়াই দিয়া আই উইল ৱেইট অন দ্য বেলকনি মই বেলকনিখনত অকণমান সময় ৰ'ম চেণ্ড দেম এৱে অৰ আই উইল শ্বুট এণ্ড টেক মাই চান্সেছ কৈছে তেওঁলোকক সোনকালে পঠিয়াই দিয়া নহ'লে মই বেলকনিখনৰ পৰা তোমালোকক শ্বুট কৰিম দ্য নকিং এট দ্য ড'ৰ বিকেম লাউডাৰ এণ্ড এ ভইচ ৱাজ ৰেড আৰু তাৰপিছত দুৱাৰখনৰ টুকুৰটো আৰু বাঢ়ি গ'ল আৰু তাৰপিছত এটা মাতে এটা শব্দ শুনা গ'ল মিষ্টাৰ অজিবল তেনেকৈ মিষ্টাৰ অজিবল বুলি চিঞৰিছে বাহিৰৰ পৰা keeping his body twisted so that his gun still covered the fat man and his guest, the man at the window grasped the fam with his free hand to support himself. তাৰপিছত তেওঁ মূৰটো গাটো অকণ বেকা কৰি পেলাই খিৰিকীখনেদি পাৰ হ'বলৈ চেষ্টা কৰিছে আৰু এখন হাতে তেওঁলোকৰ ফালে বন্দুকটো টোৱাই আছে যাতে সেই অজিবল আৰু ফাউলাৰৰ ফালে বন্দুকটো ঠিকে থাকে দেন হি ছুৱাং দি আদাৰ লেগ আপ অভাৰ দ্য উইণ্ড' চিল তাৰপিছত তেওঁ আনটো ভৰিও খিৰিকীখনৰ ফালে পাৰ কৰি লৈছে দ্য ড'ৰ নব টাৰ্ণ তাৰপিছতে তেওঁ দুৱাৰৰ সেই নবটো লাহেকৈ টাৰ্ণ হৈছে যিহেতু বাহিৰৰ পৰা খুলিবলৈ চেষ্টা কৰিছে দুৱাৰখন চুইফলি মেক্স পোষ্ট উইথ হিজ লেফ্ট হেণ্ড টু ফ্ৰী হিমছেল্ফ ফ্ৰম দ্য চিল আৰু তাৰপিছত তেওঁৰ লগে লগে মেক্সে তেওঁৰ ইখন হাতে লেফ্ট হেণ্ডখনে তেওঁক ফ্ৰী কৰি দিছে তাতে চিলখনৰ পৰা তেওঁ নামিব পাৰে এণ্ড ড্ৰপ টু দ্য বেলকনি এণ্ড দেন এজ হি ড্ৰপড হি স্ক্ৰীমড ওৱান্স ৰিলি তাৰপিছত যেতিয়া তেওঁ পৰিলে সেই বেলকনিখনত হয়তো তেতিয়া পৰোঁতে তেওঁ মানে এবাৰে মাত্ৰ চিঞৰিলে দ্য ড'ৰ অ'পেণ্ড এণ্ড এ ৱেইটাৰ ষ্টুড দেয়াৰ উইথ এ ট্ৰে তাৰপিছত দুৱাৰখন খোল খালে আৰু দুৱাৰৰ বাহিৰত কোন আছিলে এজন ৱেইটাৰ আছিলে তেওঁ এখন ট্ৰে লৈ আহিছে এ বটল এণ্ড 2 গ্লাছেছ আৰু ট্ৰেখনত এটা বটল আহিছে আৰু 2টা গ্লাছ লৈ আহিছে হিয়াৰ ইজ এ ড্ৰিংক ইউ অৰ্ডাৰ্ড ৱেন ইউ ৰিটাৰ্ণ হি ছেইড তাৰপিছত ৱেইটাৰজনে কৈছে আপুনি সোমাই আহোঁতে যে অৰ্ডাৰ দিছিলে ড্ৰিংকটো মই লৈ আহিছোঁ ছাৰ এণ্ড ছেট দ্য ট্ৰে অন দ্য টেবল আৰু তাৰপিছত ট্ৰেখন আনি পেলাই তেওঁলোকৰ ৰুমত টেবুলত ৰাখিছেহি ডেফলি আনকৰ্ক দ্য বটল তাৰপিছত বটলটো তেওঁ আনকৰ্ক কৰি দিছে মুখনিখন খুলি দিছে এণ্ড লেফ্ট দ্য ৰুম তাৰপিছত ৰুমটোৰ পৰা তেওঁ ওলাই গ'ল হোৱাইট ফেচড ফাউলাৰ ষ্টেয়াৰ্ড আফটাৰ হিম আৰু ফাউলাৰটো বুজি পোৱা নাই গোটেই ফাউলাৰ মুখখন বগা হৈ গৈছে তাত তেওঁ লাগি চাই আছে বাট হি ষ্টেমাৰ্ড দ্য পুলিচ তাৰপিছত ফাউলাৰে মানে ষ্টেমাৰ হৈ গৈছে তেওঁ মুখত কথাবোৰ লাগি ধৰিছে তেওঁ কৈছে কিন্তু পুলিচটো অহাৰ কথা আছিলে দেয়াৰ ৱেৰ ন' পুলিচ অজিবল চাইড তেওঁ অজিবলে একদম ৰিলেক্সড হৈ আৰামত উত্তৰ দিছে যে কোনো পুলিচ নাই অনলি হেনৰি হুম আই ৱাজ এক্সপেক্টিং অনলি হেনৰি আহিছে আৰু মই জানো হেনৰি আহিব মই তাক আশা কৰিয়ে আছিলোঁ তালেই বাট চাই আছিলোঁ বাট ৱান্ট ডেট মেন অন দ্য বেলকনি ফাউলাৰ বিগান তেতিয়া ফাউলাৰে কৈছে কিন্তু বেলকনিত থকা মানুহজনে কি কৰিব এতিয়া ন' ছেইড অজিবল হি ৱণ্ট ৰিটাৰ্ণ তেতিয়া অজিবলে কৈছে নাই সি আৰু উভতি নাহে ইউ চি মাই য়াং ফ্ৰেণ্ড
দেয়াৰ ইজ ন' বেলকনি। তেওঁ কৈছে যে তাত কোনো বেলকনিয়ে নাই। অৰ্থাৎ মেক্স তেওঁ সেই 6th ফ্ল'ৰৰ পৰা খিৰিকীয়েদি জঁপিয়াই পেলাই একদম তলত পৰিলেগৈ তেওঁ। নিশ্চয় গতিকে অজিবল যথেষ্ট এজন স্মাৰ্ট মানে ছিক্ৰেট এজেণ্ট বুলি ক'ব পাৰোঁ, নহয়নে? ইয়াতে আমাৰ পাঠটো শেষ হৈছে। পাঠটোৰ প্ৰশ্ন উত্তৰসমূহ অন্য এটা ভিডিঅ'ত মই তোমালোকৰ বাবে লৈ আহিম। চ' আজিলৈ থেংক ইউ।